টিকেট কিনিছিলো, তেওঁলোকে টিকেট দিম বুলি কৈছিলে, কিন্তু হ'ব এখনে মোক টিকেট দিয়া নহ'ল। সেই দুখতে মই ইণ্ডিপেণ্ডেণ্ট হৈ উঠিলোঁ। গোটেই ৰাইজে সহযোগিতা কৰি মই ইণ্ডিপেণ্ডেণ্ট হৈ লিখিছোঁ। মই গোটেই ৰাইজ মোৰ লগত আছে, মই ৰাইজৰ লগতে সুখে হওক দুখে হওক চবৰ লগত মই মিলা প্ৰীতি আছোঁ আৰু তেওঁলোকৰ মই সহযোগিতা আছোঁ। আপুনি কোনটো ৱাৰ্ড পৰা আছে? নম্বৰ 8 ইণ্ডিপেণ্ডেণ্ট হৈ লিখিছোঁ, টাইগাৰ চিম্বল হৈ। মোৰ নাম ৰোশন তবী। ইণ্ডিপেণ্ডেণ্ট মূলত পাব্লিক আছে, ৰাইজ আছে, ৰাইজৰ ৰাইজৰ সহযোগিতা হৈ মই দিছোঁ। নিজৰ ৱাৰ্ডৰ মানে গভৰ্ণমেণ্টৰ ফালৰ পৰা যি ফেচিলিটি পায়, যি ডেভেলপমেণ্ট স্কিম কিছুমান টকা আহে, মই চবক বিলাম ৰাইজক। সেইটো মই ফেচিলিটি দিয়া আছে ৰাইজক আৰু আগত দিয়া আছে, সেইটো হৈহে মোক ৰাইজে মোক বুদ্ধি জয়ী জড়িত কৰাইছে। এইটো বৰ্তমান পৰ্যায়লৈকে মই এতিয়া ক'ব নোৱাৰোঁ, ভৱিষ্যত পৰ্যায়লৈ চাই লওঁ ভৱিষ্যত পৰ্যায় কি হয়। আচ্ছা ছাৰ, আপুনি ইণ্ডিপেণ্ডেণ্ট পৰা উঠা কি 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 কাৰণে উঠিছে? বিজেপিৰ ফালৰ পৰা টিকেট নিদিয়াৰ কাৰণে মই ইণ্ডিপেণ্ডেণ্ট হৈ উঠিছোঁ। আপুনি বিজেপি পাৰ্টিৰ পৰা টিকেট খুজিছে নেকি? বিজেপি টিকেট পাৰ্টি হৈ মই টিকেট খুজিছিলোঁ। বিজেপি কেন্দিডেট হারাধন ঘোষ, মই আজি কংগ্রেসের লগত বিপুল ভোটত জয়ী হয়েছো। মোর নেক্সট প্রতিদ্বন্দ্বী যিজন আছিলে তেখেতৰ পৰা 722 ভোটত মই লিড লৈছো। আৰু আজি মই এই ভারতীয় জনতা পার্টি ওয়ার্ড নম্বর ওয়ানৰ পৰা জিকা কাৰণে মই ওয়ার্ড নম্বর ওয়ানৰ সকলো ৰাইজক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছো। তাৰে লগতে বিজেপির আমার অটোনমাস কাউন্সিলৰ যেবিলাক CEM মিনিষ্টাৰ তথা ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টে মোক টিকেট দিয়া কাৰণে, বিজেপিক টিকেট দিয়া কাৰণে 1 নম্বৰত মই সকলোকে ধন্যবাদ জনাইছোঁ। তাৰে লগতে অহা দিনত যদি মোক এটা ভাল পজিশ্যনত বিজেপিৰ পৰা টাউন কমিটিত প্ৰক্ষেপ কৰে, মোক ছিটিং কৰায়, তেনেহ'লে মই সকলো ৰাইজৰ বিভিন্ন ৰাইজৰ কাম কৰিবলৈ সক্ষম হ'ম বুলি মই ধাৰণা, আৰু মই ৰাইজৰ কাম কৰি যাওঁ। মই এইটো আজি জিকাৰ কাৰণ হৈছে মই বহুত বছৰৰ পৰা বিজেপিৰ লগত জড়িত আছোঁ। আজি 15 বছৰৰ পৰা মই আগতো দুবাৰ খেলিছোঁ, তেতিয়া বিজেপি কাৰ্যৰ লগত নাছিল, কিন্তু আজিৰ দিনত মই জিকিব পাৰি মই বহুত আনন্দিত আৰু বিজেপিৰ নেতৃত্বৰ প্ৰতি বহুত আনন্দিত। আৰু মই বিচাৰোঁ কিবা কাম কৰিব বিচাৰোঁ ৰাইজক, মই সদায় ছ'চিয়েল ৱৰ্ক কৰোঁ, ৰাইজৰ লগত টাচ আছে মোৰ, সেইকাৰণে মই আজি ইমান বিপুল ভোটত জয়ী হৈছোঁ বুলি মই ভাবোঁ। আপুনি ৰেলৱে কলনীত থাকোঁ, সেইটো ছাইডৰো বিভিন্ন সমস্যা আছে, সেইবিলাক সমাধানৰ কাৰণে যাতে মোক পাৰ্টীয়ে সুযোগ দিয়ে, সুবিধা দিয়ে, তাৰ কমিটিৰ থ্ৰুটো মই ৰেকৰ্ড কৰিবলৈ বিচাৰোঁ। ডেট 6 নম্বৰ ৱাৰ্ডৰ পৰা উঠিছোঁ। মোৰ নাম শ্ৰীমতী মিনু তেৰণপি। মই 6 নম্বৰ ৱাৰ্ডত উঠিছোঁ। মোৰ ৱৰ্কাৰবিলাক, মোৰ বহুত ভাল ৱৰ্কাৰ মই পাইছোঁ। ৱৰ্কাৰবিলাকে মোক কাৰণে বহুত কষ্ট কৰিছে, এইটো কাৰণে মই ৱৰ্কাৰবিলাকক ধন্যবাদ কৰিছোঁ। আৰু মোৰ 6 নম্বৰ ৱাৰ্ডৰ মানুহবিলাকৰ কাৰণেও মই বহুত ধন্যবাদ দিছোঁ। আৰু মই কৰিব বিচাৰিছোঁ, আমাৰ ৱাৰ্ডত কি কি ৰাস্তা বেয়া হৈ আছে এইবিলাক বনাব লাগে, লাইট নাই, পানী নাই, এইবিলাক ৱাৰ্ডত মানে মই গৈ পিনে এৰিয়াটোত গৈ পিনে এইবিলাক কৰিবলৈ বিচাৰিছোঁ। এইটো মোৰ ৱৰ্কাৰবিলাককে দিম আৰু, তেখেতলোকে মোক সহায় কৰিছে, তেখেতলোকে মোৰ লগত গৈছে, দৌৰটো দৌৰ গৈছে, সেইটো কাৰণে মই তেখেতলোকক ধন্যবাদ দিছোঁ। পাৰ্টি প্ৰেচিডেণ্ট CM সকলোৱে মোক সহায় কৰিছে, সকলোকে মই ধন্যবাদ কৰিছোঁ।